না, বিহালী ফলাফলৰ দায়িত্ব সম্পূৰ্ণভাৱে মই লৈছোঁ। আৰু লগে অলপ সময় আগতে মই আমাৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী জয়ন্ত বৰা ডাঙৰীয়াৰ লগত কথা পাতিলোঁ আৰু ফোনৰ যোগেদি মই তেওঁক ক'লোঁ যে তেওঁ যি যুদ্ধ তেওঁ যিদৰে আগবাঢ়ি গৈছিল সেই ক্ষেত্ৰত তেওঁ অলপো তেওঁ মনটো সৰু কৰিব নালাগে, মন বেয়া কৰিব নালাগে। গোটেই বিহালী সমষ্টিৰ দায়িত্ব আমি লৈছোঁ আৰু ক'ৰবাত নে ক'ৰবাত ফলাফলৰ পৰা যদি মই চাওঁ, ইয়াৰ পূৰ্বে যিমান বিহালীত নিৰ্বাচন হৈছে কংগ্ৰেছে এনেধৰণৰ ভোট ইয়াৰ পূৰ্বে পোৱা নাই। ইয়াৰ পূৰ্বতে কংগ্ৰেছে 22,000, 23,000, 24,000, 25,000 ব্যৱধানত পৰাজিত হয়। আৰু ক'ৰবাত যে বিহালীত তেওঁলোকে মাত্ৰ য'ত বিজেপি ভাবিছিল, কিছুমানে চেনেলত কৈছিলে 20,000, 25,000, 30,000 ভোটত ওলাই যাব, আজি ক'ৰবাত নে ক'ৰবাত এই বিজয় মাৰ্জিন লৈ যে বিজেপি খুব যে সন্তুষ্ট হ'ব লাগে মই নাভাবোঁ। আমি এটা ফাঁক দেখা পাইছোঁ যে বিজেপি য'ত খুব ভাল তাতো আমি কংগ্ৰেছ দল কম সময়ৰ ভিতৰত সোমাই যিদৰে ৰণত নামিছোঁ, আমি তেওঁলোকৰো কিছু দুৰ্বলতা আছে, সেইখিনি কথা আমি ফাদিল কৰিলোঁ। আৰু এই ক্ষেত্ৰত বিহালী ৰাইজে আমাক যথেষ্ট মৰম আৰু আশীৰ্বাদ প্ৰদান কৰিলে। আমি বিহালীবাসী ৰাইজক ধন্যবাদ আৰু কৃতজ্ঞতা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। কংগ্ৰেছৰ কৰ্মীখিনি, কংগ্ৰেছৰ নেতৃত্ব সকলোৱে একত্ৰিত হৈ যিদৰে নিৰ্বাচনী ৰণত নামিছে, আমি কংগ্ৰেছ নেতৃত্বকো আমি ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু ভৱিষ্যত আমি যি ফাঁক আজি দেখা পাইছোঁ বিজেপি দলৰ মাজত, বিশেষকৈ উত্তৰ অসমত, সেই ফাঁকটো আমি আগন্তুক দিনত আৰু বৃদ্ধি কৰিম আৰু বহল কৰিম। আৰু কংগ্ৰেছ দল মই ভাবিছোঁ মাত্ৰ এটা আৰম্ভণিহে কৰিছোঁ উত্তৰ অসমত বিহালী নিৰ্বাচনৰ জৰিয়তে। আগন্তুক দিনত আৰু শক্তিশালী আৰু সক্ৰিয় আমি কংগ্ৰেছ দলটোক উত্তৰ অসমত আমি কৰিবলৈ যামগৈ। মই প্ৰথমতে যেতিয়া নিউজটো চালোঁ যে প্ৰথম 2-3 ৰাউণ্ডত আমি 1,000, 2,000, 3,000 ৰাউণ্ড পিছ পৰি গ'লোঁ, তেতিয়া মই ভাবিলোঁ যে হ'ব পাৰে নেকি যে যোৱা নিৰ্বাচনৰ জৰিয়তে আকৌ আমি 22,000, 23,000 ভোটত পৰাজিত হ'ম নেকি। কিন্তু লাষ্টত গৈ যেতিয়া দেখিলোঁ কি নহয় 8,000, 8,000, 9,000, তেতিয়া ক'ৰবাত নে ক'ৰবাত আমাকো লাগিছে কি যদিও অংকৰত তেওঁলোকৰ জয় হৈছে, কিন্তু আমি সাহসেৰে ক'ব পাৰোঁ যে কংগ্ৰেছ দলৰ ফলাফল বা কংগ্ৰেছ দলৰ পাৰফৰ্মেঞ্চ, কংগ্ৰেছ দলৰ ভূমিকা বিহালী সমষ্টিত যথেষ্ট ভাল। ইয়াৰ লগতে মই ক'বলৈ বিচাৰোঁ যে চামগুৰি সমষ্টিটো মই নজৰ দি আছোঁ। চামগুৰি সমষ্টিটো আজি যি ইংগিত পাইছোঁ যথেষ্ট ভাল। ঢলাইটো আপোনালোকে দেখা পাইছে যে ঢলাইটো আজি পাৰফৰ্মেঞ্চ আমাৰ কংগ্ৰেছ দলৰ যথেষ্ট ভাল হৈছে। তো এক প্ৰকাৰে আমি নিজৰ চামগুৰি সমষ্টিটো দখল কৰিছোঁৱে আৰু বিহালী আৰু ঢলাইত য'ত আমাৰ বিধায়ক নাছিল, য'ত আমাৰ কংগ্ৰেছ দলৰ স্থিতি ভাল নাছিল, এই দুটা সমষ্টিত আমি যথেষ্ট ভাবাতকৈ ভাল আমি ফলাফল দিছোঁ। বহুত কষ্ট কৰিবলৈ হৈছে বৰ্তমান বিজেপিৰ চৰকাৰক আৰু দেশজুৰি আমি দেখিছোঁৱে যে য'ত আমি ঝাৰখণ্ডত আমাৰ পুনৰ ইণ্ডিয়া এলায়েন্সৰ চৰকাৰ হ'বলৈ গৈ আছে, মহাৰাষ্ট্ৰত আমাৰ হোৱা নাই। ধৰক এক প্ৰকাৰে 1-1 ড্ৰ হিচাপে আমি ধৰিছোঁ। আৰু অসমৰ ভিতৰতো যদি মই কওঁ, ৰাজনীতিবিদসকলে বুজি পাব যে নিৰ্বাচনী অংকৰ যিয়ে হওক, ৰাজনৈতিকভাৱে মই কংগ্ৰেছৰ বিজেপি আজি ড্ৰ হিচাপে আজি এই উপনিৰ্বাচনৰ ফলাফলটো দেখা পাইছোঁ। কংগ্ৰেছৰ দুৰ্গ আছিল, কংগ্ৰেছৰ দুৰ্গ নথকাৰ পিছতো বিহালীত গৌৰৱ গগৈয়ে যথেষ্ট কষ্ট কৰিছে আৰু আজি আগৰ ফলাফলতকৈ কিন্তু কংগ্ৰেছৰ এটা আশাৰ খবৰে বহুত বেছি না নিশ্চয় মই কৈছোঁতো যোৱা আমাৰ প্ৰায় 41,000 মই যিমান জনামতে তেওঁ পাইছে নেকি, ইয়াৰ পূৰ্বে আমি পোৱা নাই। আমি সদায় আমাৰ ডিফাৰেঞ্চ যোৱা লোকসভাত এৰাউণ্ড 25,000, যোৱা বিধানসভাত প্ৰায় 24,000, তাৰ আগতো 2016 চনতো প্ৰায় 24,000, প্ৰায় সদায় আমি 24,000, 25,000 ব্যৱধানত আমি বিহালী সমষ্টিত হাৰি থাকোঁ। সেই 24,000 মাৰ্জিনটো একদম কমাই মাত্ৰ 20-25 দিনতে সেই 24,000, 25,000 মাৰ্জিনটো আমি প্ৰায় 9,000লৈ লৈ আনিলোঁ। আৰু অলপ আমি যদি সময় পালেহেঁতেন নিশ্চয় এইটো আৰু তলত গ'লেহেঁতেন, কিন্তু সেইটোৱে আমি ভাবিছোঁ আমাক আৰু প্ৰেৰণা দিছে, আমাক আৰু উৎসাহিত কৰিছে আৰু কংগ্ৰেছে
বিহালীৰ যোগেদি উত্তৰ অসমত আৰু সাহসেৰে কামখিনি কৰি যাব আৰু বিহালী ঢলাই আৰু সামগ্ৰীটো আজি ইমান আমাৰ লোকৰ ওপৰত হেঁচা চৰকাৰৰ প্ৰশাসনে সকলে দেখিছে যে প্ৰশাসনে গোটেই সময়ত এক পক্ষ কামখিনি কৰিছে বিজেপিৰ দলৰ যদি কোনোবাই অপৰাধ কৰে তেতিয়া তেওঁলোকক নধৰে গাড়ী ভাঙিব পাৰে কাবাক মাৰিবও পাৰে কিন্তু আমাৰ কংগ্ৰেছৰ অলপ প্ৰচাৰ কৰিলেই আমাক কৰ্মীখিনিক ধৰিবলৈ চেষ্টা কৰে তো প্ৰশাসনৰ পৰা ইমান হেঁচা প্ৰয়োগ কৰাৰ পিছতো বিহালীত এনেকুৱা অৱস্থা ঢলাইত এনেকুৱা অৱস্থা চামগুৰিত আমি কমফৰ্টেবলি আমি জিকিম আৰু সমগ্ৰ ভাৰতৰ ভিতৰত দেখিছেই যে ঝাৰখণ্ডতো গৈ কিমান তেওঁলোকে চেষ্টা কৰিছে কিন্তু ঝাৰখণ্ডত খুব কমফৰ্টেবলি আমি জিকিছোঁ হয় মহাৰাষ্ট্ৰত যদি আমাৰ ফলাফল আৰু অলপ ভাল হ'লেহেঁতেন বা ভাল হ'লেহেঁতেন তো আমি আজি ক'ব পাৰিলোহেঁতেন যে আজি দিনত আজি কংগ্ৰেছ দল ওপৰলৈ ওলাই আহিছে বিজেপি দলটো মহাৰাষ্ট্ৰৰ কথাই ক'ব বেলেগৰ কথা নক'ব কিন্তু সাময়িকভাৱে যদি আমি চাওঁ যিসকলে গ্ৰাউণ্ডত মাটিৰ লগত জড়িত আজি ড্ৰ হিচাপে মই লৈছোঁ আজি না তেওঁ বেছি সন্তুষ্ট পাৰে না আমিও বেছি সন্তুষ্ট হ'ব পাৰোঁ কিন্তু হয় এটলিষ্ট মই বিহালী সমষ্টি ফলাফলৰ সম্পূৰ্ণ দায়িত্ব মই লৈছোঁ বিজেপিৰ যিগৰাকী ৰাজ্যিক সভাপতি ভৱজ কলিতাই কৈছে যে অসমত গৌৰৱ গগৈ কৰিষ্মা নাখাতে আৰু নিমিলেগা অংকতহে যোৰহাটত তেওঁ জিকি আহিছে বুলি কিছু সময়ৰ আগতে মই চাওক তেওঁ কৈ থাকিব পাৰে আমাৰ কথাটো হ'ল যে বিহালী সমষ্টিক বহুত কথাখিনি মুখ্যমন্ত্ৰীক কৈছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বিহালী সমষ্টিত গৈ ক'লে যে আমি গোটেই সম্পূৰ্ণ বিহালী সমষ্টি ৰাইজৰ যে ৰাস্তা যে সমস্যা সেই ৰাস্তা আমি কামবোৰ কৰিম আমি সেই তাৰ ওপৰত আমি জোৰ দিম যে কামখিনি কেতিয়া হ'ব চৰকাৰৰ এজন মন্ত্ৰী বিহালী সমষ্টি মাছমৰীয়াৰ মানুহখিনিক তেওঁলোকক কোৱা গৈছিল যে তেওঁলোকৰ চাৰ্টিফিকেটবোৰ তেওঁলোকে পাব যে তেওঁলোকে মাছ মাৰোঁতে যে একো অসুবিধা নহয় সেইখিনি কাম সোনকালে হ'ব লাগে তাৰ কাৰণে আমি জোৰ দিম তো বিজেপি দল আমাক ব্যক্তিগতভাৱে আমাক সমালোচনা কৰি থাকক কিন্তু আমি ৰাইজৰ হৈ যিখিনি দাবী বিজেপিয়ে নিৰ্বাচনৰ সময়ত দিছিল বিশেষকৈ বিহালী অঞ্চলত সেইখিনি দাবী আখৰে আখৰে পালন কৰিবলৈ আমি তেওঁলোকক বাধ্য কৰাম বহুতক কৈছিল মহিলাসকলক কৈছিল 10,000 টকা দিব কৈছিল নাই কোৱা বহুতক আমাৰ বিজেপি দলৰ নেতাসকলে কৈছিল যে আমি 10,000 টকা 2-3 মাহৰ ভিতৰত পাব এতিয়া আমি কাউণ্টডাউন আজিৰ পৰা আৰম্ভ কৰিম যে বিহালী সমষ্টি মহিলাসকলৰ একাউণ্টত 10,000 টকাৰ একাউণ্ট কেতিয়াৰ পৰা আৰম্ভ হ'ব কাউণ্টডাউন আজিৰ পৰা আৰম্ভ ভোটটো দেখিলেই ভোটৰ ক্ষেত্ৰতো চব স্পষ্ট হৈ গ'লতো মই ভাবোঁ যে আজি আমাৰ যি সিদ্ধান্ত হ'ল আজি ভোটৰ জৰিয়তে আমাৰ যে সিদ্ধান্ত সঠিক আছিল কংগ্ৰেছৰ সিদ্ধান্ত যে আমি একজন শক্তিশালী প্ৰাৰ্থীগৰাকী জয়ন্ত বৰা ডাঙৰীয়া কংগ্ৰেছৰ চিনত আমি আগবঢ়াওঁ সেই সিদ্ধান্তটো সঠিক আজি আমাৰ এই নিৰ্বাচনৰ ভোটৰ ফলাফলে প্ৰমাণ কৰি দিছে পঞ্চায়ত নিৰ্বাচনত যিহেতু আহে জানুৱাৰীৰ পৰা ঘোষণা কৰাৰ কথা উল্লেখ কৰিলে চাওক পঞ্চায়ত নিৰ্বাচন তেওঁলোকে দেৰি কৰিয়ে আছে কেতিয়াবাই হ'ব লাগিছিল যোৱা বছৰ হ'ব লাগিছিল আৰু কৈছে এই বছৰ নৱেম্বৰ মাহত হ'ব ডিচেম্বৰ মাহ হ'ব এতিয়া ক'ব জানুৱাৰী মাহত হ'ব আমাৰ একোতো নিৰ্ধাৰিত তেওঁলোকে কৰি দিয়া নাই কিবা এটা বেলেগ বিভিন্ন কাৰণ দেখাই পিছুৱাবলৈ চেষ্টা কৰি আছে তো মই আশা কৰোঁ যে তেওঁলোকৰ কামখিনি সোনকালে কৰক ড্ৰাফ্ট ইলেক্টৰেল ৰোল ড্ৰাফ্ট ভোটাৰ্ছ লিষ্ট সোনকালে তেওঁলোকে পাব্লিছ কৰক আৰু ডেটখিনি তেওঁলোকে ঘোষণা কৰক আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ